हेलो फ्रेंड वेलकम टू माय यूट्यूब चैनल मैं rzktutorial आपनके से rzktutorial आजिर भिडिओ आलोचना करिम जे एचएस फार्स्ट इयारर रुटिनर विषय और तेलुकर एग्जामर विषय जे तेलुकर एग्जाम बातिल हल नेकी সেই বিষয়ত আজিৰ ভিডিওটো আলোচনা কৰিম কাৰণ আমি যোৱা দুদিন ধৰি এটা বিষয়ৰ ওপৰত ভিডিও আপলোড কৰিছিল আৰু তাৰ পিছতে বহু ধৰণৰ কমেন্ট আহিছিল যে দাদা তেতিয়া হলে আমাৰ এক্সামখন বাতিল হ'ব নেকি বা 25 মাৰ্চৰ পৰা এক্সাম নহব নেকি এই লৈ কোশ্চেন কৰিছিল সকলোৱে ছাত্ৰ-ছাত্ৰীয়ে তাৰ পিছতে যোৱাকালি আছেক বৰ্ডৰ পৰা স্পষ্টীকৰণ দি দিছে সেই বিষয়ত আজিৰ ভিডিওটো আলোচনা কৰিম তো আপোনালোকে আহক এই ভিডিওটো আৰম্ভ কৰো প্ৰথমৰ পৰা হেকলৈকে চাই থাকিব তো স্কিপ নকৰিব কাৰণ স্কিপ কৰিলে কিছুমান কথা আপোনালোকে বুজি নাপাব তো ফ্ৰেন্ড আহক আজিৰ ভিডিওটো আৰম্ভ কৰো তো যোৱাকালি সন্ধিয়াৰ সময়ত আছেক বৰ্ডৰ পৰা স্পষ্টীকৰণ দি দিছে যে এই ৰুটিন আগৰ যেটো ৰুটিন আছিল সেই ৰুটিনৰ মতে এক্সাম হ'ব কোনো ধৰণৰ আপোনালোকৰ চেঞ্জ নহয় যে হলনি হৈছে বা পিছুৱাই দিয়া হৈছে এক্সাম এনেকুৱা ধৰণৰ কোনো ধৰণৰ প্ৰবলেম নাই 25 মাৰ্চৰ পৰা আপোনালোকৰ এক্সাম হ'ব ইয়া ৰুটিনো হলনি হোৱা নাই বা আপোনালোকৰ এক্সামও পিছুৱাই দিয়া নাই কাৰণ আপোনালোকৰ এইটো বোৰ্ড এক্সামৰ ওপৰত কোনো ধৰণৰ প্ৰভাৱ নপৰে সেই কাৰণে এই বোৰ্ড এক্সামখিনি ঠিক সময়মতেই চলি থাকিব বাকি শিক্ষা অনুষ্ঠানসমূহ বন্ধ কৰি দিয়া হৈছে তো বাকি একো নাই তো আপোনালোকে টেনশন নকৰিব কাৰণ আপোনালোকে পঢ়ি থাকক আৰু 25 মাৰ্চৰ পৰা আপোনালোকে এক্সাম দিব পাৰিব তো ফ্ৰেন্ড আজিৰ ভিডিও মানে যদি ভাল লাগিছে লাইক কৰিব আৰু শেয়াৰ কৰিব